গণেশগুৰিত বিধায়ক পত্নীক নির্যাতন, সন্ধিয়া গণেশগুৰিৰ বজাৰত নির্যাতন, নির্যাতন করে এজন আরক্ষীর জোৱানে। ফাঁসি দিলেও বোধ হয় মই মিছা কথা নকওঁ, মই যদি কাবাক মারিছো মরিছে হয় মই মারিছো, মই মারিছো। মারপিট কৰি পাইছেনে আপুনি? পাইছো, কিয় নাই পোৱা। এই কথা সদরি করিলে দিশপুর সমষ্টির পাঁচবারর বিধায়ক এইজন অতুল বৰাই। অতুল বৰাই কলে, মোৰ ওয়াইফে এদিন বজাৰত গৈছিলে গণেশগুৰিৰ বেটেলিয়নৰ তিনিটা আহি পেলাই কিলাকুটিৰে এনেকৈ দিছে, কিলাকুটিৰে আৰু পিছফালে চিকুটি দিছে, গুপ্ত অংগটো তেওঁলোকে হাত দিবলৈ বিচাৰিছিলে। এই ঘটনাৰ বিৱৰণী দি বিধায়ক অতুল বৰাই কলে, ওচৰৰ মাছমৰীয়াবিলাকে একো সাহস কৰা নাই, সিহঁতৰ বেটেলিয়নৰ যে পুলিচ তেওঁ দৌৰি আহিছে। দাস বোলা মোৰ চিকিউৰিটি কৈছে যে আহাচোন আহা, দাসে কৈছে ছাৰৰ অনুমতি নোহোৱাকৈ মই নাযাওঁ, মই ছাৰৰ অনুমতি লৈ আহোঁ, আৰু ড্ৰাইভাৰ নাছিল কাৰণে মই গাড়ীতে বহি আছোঁ আৰু। চিকিউৰিটিৰ লগত গুচি গ'ল তেওঁ বজাৰলৈ, যাওঁতে সেই ঘটনাটো ঘটি গ'ল। বিধায়ক পত্নীক নিৰ্যাতন কৰি পলাইছিল জোৱান, কিন্তু পিছে পিছে পত্নীক লৈ খেদি গ'ল বিধায়ক বৰা। তেওঁ আহি পেলাই চিকিউৰিটিক ক'লে, চিকিউৰিটি আহি মোক ক'লে, মই এক ছেকেণ্ডত দৰ্জা খোলাকৈ তেনেকৈ থৈ গৈ পেলাই তেওঁক সুধিলোঁ, কোনকেইটা দেখাচোন, কোনকেইটা দেখা? তেওঁ দেখাব পৰা নাই, বজাৰত নাই, ওলাই আহিলোঁ পাহাৰৰ ফালৰ পৰা মটৰত খাই এনে কি হৈ তেওঁ তিনিটা আহি আছে, মই এই তিনিটা কোনটো কোৱা, কোৱা তুমি কোনটো কোৱা, সেই মাজৰটো। খেদি খেদি গৈ পত্নীক নিৰ্যাতন কৰা জোৱানজনক ধৰিলে বিধায়ক বৰাই, ধৰি বজাৰতে গুৰুলা গুৰুলকৈ কোবালে নিৰ্যাতনকাৰী জোৱানক। মাজৰটোক মই এনেকৈ মাৰিছোঁ ভৰিৰে হাতৰে, সি পৰি গৈছে, তার দেহার উপর যেটা জপিয়াইছো সিকিউরিটি আর ওয়াইফে কে নামাইব নামাইব, মরি যাব মরি যাব। মই তাক পানি আনি সুসরাই আনি পেলাই রিক্সা দি পেলাই সিকিউরিটি কৈছো যা থানা দিতে, এখন থানা পেলাই দে। নিউজ এইটিনের বাদ বিবাদ অনুষ্ঠানত এই কথা সদরি করেছে দিশপুরের বিধায়ক অতুল বৰাই। বাদ বিবাদ অনুষ্ঠানটি আজি নিশা 10:30 বজাত নিউজ এইটিনত সম্প্রচার হব। নিউজ ডেস্ক রিপোর্ট, নিউজ এইটিন অসম নর্থ ইস্ট। গণেশগুৰিত বিধায়ক পত্নীক নিৰ্যাতন, সন্ধিয়া গণেশগুৰিৰ বজাৰত নিৰ্যাতন, নিৰ্যাতন কৰে এজন আৰক্ষীৰ জোৱানে। ফাঁচি দিলেও বোধ হয় মই মিছা কথা নকওঁ, মই যদি কাবাক মাৰিছো মৰিছে হয় মই মাৰিছো, মই মাৰিছো। মাৰপিট কৰি পাইছেনে আপুনি? পাইছো, কিয় নাই পোৱা। এই কথা সদৰি কৰিলে দিশপুৰ সমষ্টিৰ পাঁচবাৰৰ বিধায়ক এইজন অতুল বৰাই। অতুল বৰাই কলে, মোৰ ওয়াইফে এদিন বজাৰত গৈছিলে গণেশগুৰিৰ বেটেলিয়নৰ তিনিটা আহি পেলাই কিলাকুটিৰে এনেকৈ দিছে, কিলাকুটিৰে আৰু পিছফালে চিকুটি দিছে, গুপ্ত অংগটো তেওঁলোকে হাত দিবলৈ বিচাৰিছিলে। এই ঘটনাৰ বিৱৰণী দি বিধায়ক অতুল বৰাই কলে, ওচৰৰ মাছমৰীয়াবিলাকে একো সাহস কৰা নাই, সিহঁতৰ বেটেলিয়নৰ যে পুলিচ তেওঁ দৌৰি আহিছে। দাস বোলা মোৰ চিকিউৰিটি কৈছে যে আহাচোন আহা, দাসে কৈছে ছাৰৰ অনুমতি নোহোৱাকৈ মই নাযাওঁ, মই ছাৰৰ অনুমতি লৈ আহোঁ, আৰু ড্ৰাইভাৰ নাছিল কাৰণে মই গাড়ীতে বহি আছোঁ আৰু। চিকিউৰিটিৰ লগত গুচি গ'ল তেওঁ বজাৰলৈ, যাওঁতে সেই ঘটনাটো ঘটি গ'ল। বিধায়ক পত্নীক নিৰ্যাতন কৰি পলাইছিল জোৱান, কিন্তু পিছে পিছে পত্নীক লৈ খেদি গ'ল বিধায়ক বৰা। তেওঁ আহি পেলাই চিকিউৰিটিক ক'লে, চিকিউৰিটি আহি মোক ক'লে, মই এক ছেকেণ্ডত দৰ্জা খোলাকৈ তেনেকৈ থৈ গৈ পেলাই তেওঁক সুধিলোঁ, কোনকেইটা দেখাচোন, কোনকেইটা দেখা? তেওঁ দেখাব পৰা নাই, বজাৰত নাই, ওলাই আহিলোঁ পাহাৰৰ ফালৰ পৰা মটৰত খাই এনে কি হৈ তেওঁ তিনিটা আহি আছে, মই এই তিনিটা কোনটো কোৱা, কোৱা তুমি কোনটো কোৱা, সেই মাজৰটো। খেদি খেদি গৈ পত্নীক নিৰ্যাতন কৰা জোৱানজনক ধৰিলে বিধায়ক বৰাই, ধৰি বজাৰতে গুৰুলা গুৰুলকৈ কোবালে নিৰ্যাতনকাৰী জোৱানক। মাজৰটোক মই এনেকৈ মাৰিছোঁ ভৰিৰে হাতৰে, সি পৰি গৈছে, তার দেহার উপর যেটা জপিয়াইছো সিকিউরিটি আর ওয়াইফে কে নামাইব নামাইব, মরি যাব মরি যাব। মই তাক পানি আনি সুসরাই আনি পেলাই রিক্সা দি পেলাই সিকিউরিটি কৈছো যা থানা দিতে, এখন থানা পেলাই দে। নিউজ এইটিনের বাদ বিবাদ অনুষ্ঠানত এই কথা সদরি করেছে দিশপুরের বিধায়ক অতুল বৰাই। বাদ বিবাদ অনুষ্ঠানটি আজি নিশা 10:30 বজাত নিউজ এইটিনত সম্প্রচার হব। নিউজ ডেস্ক রিপোর্ট, নিউজ এইটিন অসম নর্থ ইস্ট।